শ্রদ্ধা ডক্টর ভবেন্দ্রনাথ শইকীয়া স্যারের অমর সৃষ্টি, মরমর দেউতা শিশু তথা কিশোর উপন্যাসখনির ঘটনারাজি আর শিক্ষাখিনির বর্তমান সময়ের বস্তুবাদী সমাজতো প্রাসঙ্গিকতার প্রয়োজনবোধ করে মনোরঞ্জনের মাধ্যমে পাঠক আর শ্রোতার মাজত তুলি ধরার এয়া এক আন্তরিক পরীক্ষামূলক প্রচেষ্টাহে মাথো। এই প্রকল্পত জড়িত কোনো ব্যক্তিরে এই প্রকল্পর আড়ত আর্থিক তথা ব্যবসায়িক লাভালাভর উদ্দেশ্য জড়িত হয়ে থাকা নাই। গণেশে টলমূর করিয়ে সিগারেট তিনিটা দুলালর হাতত দিলে। দিউতে কলে, তোমালোকক সিগারেট বেচিবলৈ পাই মই আজি বৰ দুখ পালো বুঝিছা। মই এইটো বৰ বেয়া কাম করিলো। এ দাদা, তুমি বৰ বেশি কথা কোৱা দিয়া। বেয়া পাইছা যদি দোকানখন অইন ঠাইলৈ লৈ যোৱা। কথাখিনি কৈ দুলালে টেমাটোৰ পৰা সিগারেটৰ পেকেটৰ মিহি টুকুৰা এটা লৈ সৰু লেম্পটোৰ জুইৰে তার আগটো জ্বলালে। তার পাছত তার জুইরে ওঠর মাজর সিগারেটটো জ্বলালে। তার ফালে চাই থাকুতে থাকুতে গণেশর মূৰটো যেন গরম লাগি আহিল। হঠাতে সি টান মাতেরে কলে, আজির পৰা মোৰ দোকানলৈ সিগারেট কিনিবলৈ নাহিবা। আমি টেস্টে কৰিছো। টেস্ট কৰিবলৈ নাহিবা? এইবাৰ গণেশে চিঞৰ মাৰি কলে। দুলালে দেখিলে গণেশৰ চকু দুটা ডাঙৰ ডাঙৰ হৈ গৈছে। সি ধোঁৱাখিনি উলিয়াই দি খক খককৈ দুবাৰমান কাঁহি আঁতৰি গ'ল। সি যোৱাৰ পাছত গণেশে অলপ সময় টভক মাৰি বহি ৰ'ল। তাৰ পাছত সি দোকান বন্ধ কৰাৰ আয়োজন কৰিলে। এনেয়ে সি ৰাতি 8:30 বজালৈকে দোকান খোলা ৰাখে। কিন্তু আজি তাৰ দোকান খোলা ৰাখিবলৈ মন নগ'ল। দুলাল বিপুল আৰু কাৰ্তিকৰ ওচৰ পাওঁতে বিপুলে সুধিলে, কি হ'ল? দুলালে ক'লে, এইটোৰ বৰ বাহাদুৰ হৈছে, বৰ বেছি কথা কয়। দুলালৰ চিগাৰেটটোৰ পৰাই বিপুল আৰু কাৰ্তিকেও চিগাৰেট জ্বলাই ল'লে। তাৰ পাছত সিহঁতে দুলালৰ পৰা শুনিলে গণেশ দোকানীয়ে কি কি কৈছিল। ইছ, চিগাৰেট কিনিবলৈ তাৰ দোকানৰ বাহিৰে দোকান নোহোৱা হৈছে বুলি কৈ কৈ বিপুলে চিগাৰেটটো মুখত লৈ অলপ দূৰৰ আমগছজোপাৰ ফালে পেচাব কৰিবলৈ গ'ল। কাৰ্তিকে দুলালক ক'লে, দোকান লুটিয়াই দিম বাপেকে, চিনি পোৱা নাই। তাৰ পাছত সিহঁত দুটাই চিগাৰেট হপিবলৈ ধৰিলে। হঠাতে আমগছজোপাৰ ফালৰ আন্ধাৰৰ মাজৰ পৰা অহা বোলা চিঞৰ এটা শুনি সিহঁত দুটা জাপ মাৰি উঠিল। সিহঁতৰ হাতৰ পৰা চিগাৰেট ছিটিকি পৰিল। দুলালে কি হ'ল বুলি কৈ শেষ কৰিছেহে এনেতে আকৌ বিপুলৰ চিঞৰ, লগে লগে ধুপ ধুপকৈ কোবোৱাৰ শব্দ। দুলাল আৰু কাৰ্তিক ভয়ত পেপুৱা লাগিল। 4 বাৰমান আয়ো মৰিলো চিঞৰৰ পাছত বিপুলৰ কেকনি শুনা গ'ল। ধপ ধপ শব্দ বন্ধ হ'ল। তাৰ সলনি কোনোবা দৌৰি আঁতৰি যোৱাৰ শব্দ দুটামান শুনা গ'ল। কাৰ্তিকে চিঞৰিলে, কি হৈছে বিপুল? দুলালে চিঞৰিলে, গণেশদা, গণেশদা। দোকান বন্ধ কৰি গণেশ তেতিয়া গুচি গৈছে। বিপুলৰ কেকনিৰ শব্দ আৰু ডাঙৰ হ'ল। অকণমান পৰৰ পাছত হাঁহ গোটাই লৈ কাৰ্তিক আৰু দুলাল আমগছজোপাৰ ফালে দৌৰিল। গছজোপাৰ গুৰিটোৰ পৰা অলপ আঁতৰতে বিপুল মাটিত পৰি আছিল। দুলালে সুধিলে, কি হ'ল বিপুল? কোনোবাই মোক মাৰিলে, কেঁকাই কেঁকাই বিপুলে ক'লে। কাৰ্তিকে মাটিত বহি বিপুলৰ মূৰটো তুলিবলৈ চেষ্টা কৰিলে। দুলালে ৰাস্তালৈ দৌৰি গৈ টেটুফালি চিঞৰিবলৈ ধৰিলে, ঐ কোন আছা, দৌৰি আহা, বিপুলক কোনোবাই মাৰিলে।
দুলালৰ চিঞৰ শুনি বাটেদি যোৱা মানুহ আৰু দূৰৰ ঘৰৰ বাৰাণ্ডাত বহি থকা মানুহকেইজনমান দৌৰি আহিল। কি হ'ল কি হ'ল, মানুহবোৰে হুলস্থুল লগালে। দুজনে বিপুলৰ ওচৰত বহি তাক সাৱটি ধৰি বহুৱাবলৈ চেষ্টা কৰিলে। বিষৰ কোবত বিপুলৰ মুখৰ মাত নোহোৱা হৈছে। কাৰ্তিকে মানুহজনক ক'লে, কোনোবাই বিপুলক মাৰিলে। কোনখিনিত মাৰিলে, কিহেৰে মাৰিলে, কোনে মাৰিলে, মাৰি উঠি মানুহটো কোনফালে গ'ল, এনেকুৱা কথা সুধি সুধি মানুহবোৰে চিঞৰ বাখৰ কৰিবলৈ ধৰিলে। এজন মানুহে ডাঙৰ মাতেৰে চিঞৰিলে, সেইবোৰ পাছত হ'ব, ফটকৰি ৰিক্সা এখন মাতি আনিব লাগে। দুলাল ৰিক্সা এখন আনিবলৈ দৌৰিল। পানী পানী আছেনে, অইন এজন মানুহে চিঞৰিলে। এজন মানুহ দৌৰিল ৰাস্তাৰ সিপাৰৰ মানুহঘৰৰ পৰা পানী আনিবলৈ। তেওঁ আধা বাল্টি পানী লৈ আহি পোৱাৰ লগে লগে অইন এজনে বিপুলৰ মূৰত আৰু চকুৱে মুখে পানী ছটিয়াই দিলে। তাৰ পাছত তেওঁ বিপুলৰ যিখন ভৰিত মাৰ পৰিছিল সেই ভৰিখন পোনাই দিবলৈ চেষ্টা কৰিলে আৰু তাকে কৰোঁতে বিপুলৰ গোটেই গাটো জিকাৰ খাই উঠিল। সি চিঞৰ এটা মৰাৰ চেষ্টা কৰিলে, কিন্তু তাৰ মাতটো ভালকৈ নোলাল। দুলালৰে সৈতে ৰিক্সাখন যেতিয়া সেইখিনি পালেহি তেতিয়া বিপুল প্ৰায় অচেতন হৈ পৰিছিল। ধৰাচোন ধৰা, এজন মানুহে অইন এজনক ক'লে। ক'লৈ নিব, ঘৰলৈ নে, এজনে সুধিলে। ইয়াৰ ঘৰনো ক'ত, অইন এজনে সুধিলে। সৌখিনিতে, দুলালে ক'লে। যিজন মানুহে বিপুলক ভালকৈ ধৰি লৈ দাঙিব খুজিছিল তেওঁ ক'লে, ঘৰলৈ নালাগে, ঘৰত কোনে কিটো কৰিব, হস্পিটেললৈ লৈ গ'লক। তিনিজন মানুহে ধৰা ধৰিকৈ বিপুলক ৰিক্সাত তুলিলে। এজন মানুহ তাৰ লগতে ৰিক্সাত বহিল। তেওঁ বিপুলক তেওঁৰ গাতে আওজাই ল'লে আৰু সাৱটি ধৰি থাকিলে। বল বল বেগাই বল, মানুহজনে ৰিক্সাৱালাটোক ক'লে। ৰিক্সা চলিল। গোট খোৱা মানুহকেইজনৰ দুজনে ৰিক্সাৰ পিছে পিছে খোজ ল'লে। বাকীকেইজনে তাতে থিয় হৈ ঘটনাটোৰ কথাকে পাতিবলৈ ধৰিলে। দুলালে কাৰ্তিকক ক'লে, মাহীহঁতক খবৰটো দেগৈ যা, মই হস্পিটেললৈ যাওঁ। কাৰ্তিক বিপুলহঁতৰ ঘৰলৈ দৌৰিল। এইখিনি সময়ৰ ভিতৰতে বিপুলহঁতৰ ঘৰৰ মানুহখিনিয়েও খবৰ পাইছিল গণেশৰ দোকানৰ ওচৰত কিবা এটা হৈছে, কিবা গণ্ডগোল হৈছে। ৰাণী মুকুলহঁত ওলাই আহি গেটৰ ওচৰতে থিয় হৈ আছিল। কাৰ্তিকে দৌৰি আহি ফপাই ফপাই খবৰটো দিয়াৰ লগে লগে ৰাণীয়ে চিঞৰ মাৰি দিলে, কি, কোনে? তাৰ পাছত ঘৰখনত হুলস্থুল লাগিল। ৰাণীৰ মাকে চৌকাৰ পৰা বাচন নমাই জুইকুৰা নুমুৱালে, পাকঘৰ বন্ধ কৰিলে, আলনাৰ যি কাপোৰতে হাত পৰিল তাৰেই পিন্ধি থকা কাপোৰযোৰ সলাই ল'লে। ৰাণী আৰু ৰিণীয়েও তৎক্ষণাত কাপোৰ সলাই ল'লে। মুকুল যেনেকৈ আছিল তেনেকৈয়ে যাবলৈ ওলাল। ৰাণীৰ মাকে যেতিয়া আগফালৰ দুৱাৰত তলাটো মাৰিলে তেতিয়া তেওঁৰ চকুৰ পৰা ধাৰাসাৰে পানী ওলাইছিল। ৰিণীয়েও কান্দিছিল।